সরসার বিষয় এতিয়া চান্দা কারণ এতিয়ারে পড়া বিহু কমিটি সমূহে বিহু পাতিব লাগিব সরকারি পুঁজিরে বিহু পাতিব নোৱাৰিব চান্দাৰ ধনেৰে সাধাৰণতে বিহু কমিটি সমূহে বিহু উদযাপনৰ বাবে ৰাজহুৱা দান বৰঙনি সহায় লোৱা দেখা যায় বিহু উদযাপনৰ পিছত কিমান দান বৰঙনি সংগ্ৰহ কৰা হৈছিল অথবা কিমান ধন ব্যয় কৰা হল তাৰ সমস্ত হিচাপ দাখিল কৰিব লাগে কমিটি সমূহে কিন্তু আজি আমি কম এনেবিধ চান্দাৰ কথা যি চান্দাৰ তথ্য কোনোদিনে ৰাজহুৱা কৰা নহয় আৰটিআই আবেদনেও ঢুকি নাপায় এই চান্দাক আৰু এইবিধ চান্দা সংগ্ৰহ কৰা ব্যক্তিজনে হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নমস্কাৰ মই ডলি এই বিষয়ত সবিশেষ লৈ দ্য ক্ৰছ কাৰেণ্ট এক্সপ্লেইন ২০২০ চনৰ মাৰ্চ মাহত মোদী চৰকাৰে গঠন কৰিছিল পি এম কেয়াৰ্ছ ফাণ্ড ইয়াৰ লক্ষ্য আছিল কোভিড বিৰোধী যুদ্ধৰ বাবে আৰ্থিক সাহায্য গ্ৰহণ কৰা কিন্তু পৰৱৰ্তী সময়ত পি এম কেয়াৰ্ছ ফাণ্ডত কিমান ধন জমা হ'ল অথবা কিমান ধন ব্যয় কৰা হ'ল তাৰ হিচাপ ৰাজহুৱা নকৰিলে মোদী চৰকাৰে আনকি আৰ টি আইৰ অধীনতো এই তথ্য ৰাজহুৱা কৰা নহ'ল কিন্তু তাৰ মাজতে শেহতীয়াকৈ পোহৰলৈ আহিছে আন এক তথ্য সেয়া হৈছে কোভিড বিৰোধী যুঁজৰ বাবে ৰাইজৰ পৰা সংগ্ৰহ কৰা চান্দাৰ 64% ধনে খৰচ কৰা নহ'ল শেহতীয়াকৈ প্ৰকাশ পোৱা তথ্য অনুসৰি 2020 চনৰ 27 মাৰ্চৰ পৰা 2021 চনৰ 31 মাৰ্চলৈ পি এম কেয়াৰ্ছ ফাণ্ডত জমা হৈছিল সৰ্বমুঠ 10,990 কোটি টকা কিন্তু এই এটা বছৰত কোভিড বিৰোধী যুঁজৰ বাবে ব্যয় কৰা হ'ল মাত্ৰ 3,974 কোটি টকা অৰ্থাৎ খৰচ নকৰাকৈ জমা কৰি ৰখা হ'ল 7,014 কোটি টকা এই বিষয়ত আপোনাক আৰু অধিক তথ্য জনাম কিন্তু তাৰ আগতে চাই লওক কেইটামান বিশেষ দৃশ্য এই দৃশ্য আছিল কোভিডৰ ভয়াৱহ দিনৰ অক্সিজেনৰ বাবে হাহাকাৰ কৰিব লগা হৈছিল দেশৰ ভিন্ন প্ৰান্তৰ কোভিড ৰোগীয়ে চিকিৎসালয়ত বেড অক্সিজেন ঔষধৰ অভাৱত বহু ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ উঠিছিল অক্সিজেনৰ এটা চিলিণ্ডাৰৰ বাবে ৰোগীৰ আত্মীয় হাহাকাৰ কৰিছিল এনেদৰে ভেণ্টিলেটৰৰ অভাৱত কোভিড ৰোগীয়ে চটফটাই থকাৰ দৃশ্য দুৰ্লভ নাছিল সেই সময়ত এতিয়া প্ৰশ্ন উত্থাপন হ'ব কোভিডৰ সেই ভয়াৱহ দিনত অক্সিজেন ভেণ্টিলেটৰ আদিৰ বাবে ব্যয় নকৰি কিয় সাঁচি ৰখা হ'ল পি এম কেয়াৰ্ছ ফাণ্ডৰ ধন চাই লওঁ আহক মোদী চৰকাৰে ক'ত কিমান খৰচ কৰিলে পি এম কেয়াৰ্ছ ফাণ্ডৰ ধন 6.6 কোটি পালি ভেকচিনৰ ক্ৰয়ৰ নামত মোদী চৰকাৰে ব্যয় কৰিলে 1,392 কোটি টকা যি সময়ত ভেণ্টিলেটৰৰ বাবে কোভিড ৰোগীয়ে হাহাকাৰ কৰিব লগা হৈছিল সেই সময়ত মাত্ৰ 50,000 মেড ইন ইণ্ডিয়া ভেণ্টিলেটৰৰ বাবে মোদী চৰকাৰে ব্যয় কৰিছিল 1,311 কোটি টকা বিভিন্ন ৰাজ্যৰ বাবে আবণ্টন দিয়া হ'ল 1,000 কোটি টকা অক্সিজেনৰ আকালৰ দিনত অক্সিজেন প্লাণ্ট স্থাপনৰ বাবে ব্যয় কৰা হ'ল 201 কোটি টকা বিভিন্ন কোভিড হস্পিটাল আৰু টেষ্টিং লেব স্থাপনৰ বাবে ব্যয় 50 কোটি টকা সেই অনুসৰি কোভিড ব্যৱস্থাপনাৰ বাবে পি এম কেয়াৰ্ছ ফাণ্ডৰ পৰা এটা বছৰত খৰচ কৰা হ'ল মাত্ৰ 3,974 কোটি টকা আনহাতে ধন সংগ্ৰহৰ পিছতো খৰচ নকৰাকৈ ৰাখি থোৱা হ'ল 7,014 কোটি টকা কিন্তু পি এম কেয়াৰ্ছৰ ধনেৰে ক্ৰয় কৰা বহু ভেণ্টিলেটৰ ব্যৱহাৰযোগ্য নাছিল বুলি উত্থাপন হৈছে অভিযোগ বিভিন্ন সময়ত পি এম কেয়াৰ্ছ ফাণ্ডৰ ধনেৰে ক্ৰয় কৰা ভেণ্টিলেটৰসমূহে কাম নকৰাৰ বাতৰি প্ৰকাশ হৈ আহিছে আনহাতে 2021 চনৰ ফেব্ৰুৱাৰী মাহত হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা এক ঘোষণা অনুসৰি কোভিড বিৰোধী ব্যৱস্থাপনাৰ বাবে 2019-20 বৰ্ষত ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ৰ পৰা অসম চৰকাৰে 72.73 কোটি টকাৰ অনুদান লাভ কৰিছে 2020-21 বৰ্ষত লাভ কৰিছে 182 কোটি টকা সেই অনুসৰি তেতিয়ালৈ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য অনুসৰি কেন্দ্ৰৰ পৰা কোভিড বিৰোধী যুঁজত যুঁজিবলৈ অসম চৰকাৰে কেন্দ্ৰৰ পৰা লাভ কৰিছে 262 কোটি টকাৰ অৰ্থ সাহাৰ্য কিন্তু সেইখিনি সময়তে হিমন্ত বিশ্ব শৰ্মাই সংগ্ৰহ কৰিছিল ৰাইজৰ বৰঙনি অসম আৰোগ্য নিধিলৈ দান বৰঙনি আহ্বান কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আনকি চৰকাৰী কৰ্মচাৰী এটা দিনৰ দৰমহাৰ টকাও জমা কৰা হৈছিল আৰোগ্য নিধিত হিমন্ত বিশ্ব শৰ্মাই কৰা টুইটৰ তথ্য অনুসৰি 15টা দিনতে অসম আৰোগ্য নিধিত জমা হৈছিল 70 কোটি টকা সমান্তৰালভাৱে মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ দান বৰঙনি আহ্বান কৰিছিল হিমন্ত বিশ্ব শৰ্মাই
ফটোত আপোনালোকে দেখিবলৈ পাইছে হিমন্ত বিশ্ব শর্মাই কোভিড বিৰোধী যুঁজৰ বাবে ৰাজ্যৰ দান বৰঙণি সংগ্ৰহ কৰি থকা দৃশ্য। কিন্তু এইজন মুখ্যমন্ত্ৰী এতিয়া বিৰোধিতা কৰিছে ৰাজ্যৰ দান বৰঙণি সংগ্ৰহৰ, বিৰোধিতা কৰিছে চান্দাৰ। কিছুদিন আগলৈকে ৰাজ্যৰ বৰঙণি বিচাৰি আহ্বান জনোৱা চৰকাৰে এতিয়া ৰাজ্যক বিহু পাতিবলৈ প্ৰদান কৰিব অনুদান, কাৰণ চান্দা নিষিদ্ধ। কিন্তু কোভিডৰ লগত যুঁজিবলৈ ৰাজ্যৰ পৰা তোলা চান্দাৰ ধন কিয় খৰচ কৰা নহ'ল কোভিড বিৰোধী যুঁজত, কিয় কোভিড বিৰোধী যুঁজত ব্যয় কৰা নহ'ল পি এম কেয়াৰ্ছ ফাণ্ডৰ ধন, দিয়া হ'বনে এতিয়া এই চান্দাৰ হিচাপ?